হনুমান মন্দিৰৰ বিদেশীৰ মুখত হনুমান চালিচা। ভক্তপান ৰাইজৰ হৃদয় জিনিছে এগৰাকী বিদেশী মহিলাই। মন প্ৰাণ ঢালি বাদ্যযন্ত্ৰৰ তালত পাঠ কৰিছে হনুমান চালিচা। হনুমান চালিচাৰ লগতে জপ কৰিছে জয় শ্ৰীৰাম জয় শ্ৰীৰাম। আধুনিক বাদ্যযন্ত্ৰৰ সংমিশ্ৰণেৰে হনুমান চালিচা পাঠ কৰাৰ সুৰ অধিক খাওলিল কৰাৰ প্ৰয়াস এই বিদেশী লোকসকলৰ। প্ৰথমে চাই লওক এই মনোমোহা দৃশ্য। এগৰাকী মহিলাই একান্ত মনে বাদ্যযন্ত্ৰৰ তালে তালে পাঠ কৰি গৈছে হনুমান চালিচা। সুৰৰ তাল কিছু ব্যতিক্ৰমী হৈছে যদিও বৰ্তমান মহিলাগৰাকীৰ লগতে ভাইৰেল হৈ পৰিছে মহিলাগৰাকীক সহযোগ কৰা সংগীসকলো। ইমান সুন্দৰ সুৰ তালেৰে বিদেশী নাগৰিকৰ মুখত হনুমান চালিচাৰ জপ শুনি অভিভূত হৈছে হাজাৰ হাজাৰ ৰাইজ। এই দৃশ্যই প্ৰমাণ কৰে যে কেনেকৈ ক্ৰমান্বয়ে বিদেশতো বৃদ্ধি পাইছে হনুমান চালিচাৰ প্ৰচলন। কেনেকৈ ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতি আস্থা বাঢ়িছে বিশ্বত এই দৃশ্য বাৰাণসীৰ কাশীৰ এটা হনুমান মন্দিৰৰ। দৃশ্যটো সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। প্ৰমাণ হৈছে যে কেনেকৈ সনাতন ধৰ্মৰ প্ৰতি কৌতূহল বৃদ্ধি পাইছে বিদেশী নাগৰিকৰ মনত। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।